31 অক্টোবৰত পোহৰৰ উৎসৱ দীপাৱলী আৰু এই দীপাৱলী উপলক্ষে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে এক বাম্পাৰ উপহাৰ আগবঢ়াব ৰাজ্য চৰকাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এক বৃহৎ ঘোষণা এক ডাঙৰ ঘোষণা পোহৰৰ উৎসৱ দীপাৱলীত ৰাজ্যিক কৰ্মচাৰীসকলৰ মুখত হাঁহি বিৰিঙাব ৰাজ্য চৰকাৰে কিমান শতাংশ মৰগীয়া বানচ দিয়ে বৃদ্ধি কৰিব চৰকাৰে এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ ৰাজ্য চৰকাৰৰ কৰ্মচাৰী অৰ্থাৎ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এই মুহূৰ্তৰ ভাল খবৰ যে দীপাৱলীৰ বাম্পাৰ গিফ্ট বাম্পাৰ উপহাৰ লাভ কৰিবলৈ গৈ আছে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলে শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে 3% DA অৰ্থাৎ ডিয়াৰনেছ এলাউন্স বৃদ্ধিৰ কথা ঘোষণা কৰিছিল বা সিদ্ধান্ত গ্ৰহণ কৰিছিল কেন্দ্ৰীয় কেবিনেটত মোদীৰ কেবিনেটত অনুমোদন জনোৱা হৈছিল 3% DA বৃদ্ধিৰ সিদ্ধান্তত আৰু শেহতীয়াকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিয়মীয়াকৈ তেওঁৰ ফেচবুক পেজত তেওঁ লাইভত আহিছে লাইভত এইখিনি কথাই তেওঁ উল্লেখ কৰিছে কেন্দ্ৰীয় চৰকাৰে যেনেদৰে 3% মৰগীয়া বানচ বৃদ্ধি কৰিছে ডিএ বৃদ্ধি কৰিছে কেন্দ্ৰীয় চৰকাৰৰ সমহাৰতেই ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলেও 3% DA ডিয়াৰনেছ এলাউন্স লাভ কৰাৰ সম্ভাৱনা আছে স্বাভাৱিকতে দীপাৱলীৰ সময়ছোৱাত এই মহঙা সময়ছোৱাত ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ মুখত হাঁহি বিৰিঙাব কেন্দ্ৰীয় চৰকাৰৰ সমহাৰত যদি ৰাজ্য চৰকাৰেও 3% মৰগীয়া বানচ বৃদ্ধি কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লাইভত আহি এনেকুৱা ইংগিত প্ৰদান কৰিছে কাৰণ যি কেন্দ্ৰীয় চৰকাৰে অনুমোদন জনাইছে যে মূল দৰমহাৰ 50% পৰা 53% বৃদ্ধি পাব 50% পৰা 53% অৰ্থাৎ ইয়াৰ পূৰ্বে যি 4% বৃদ্ধি কৰা হৈছিল তাক লৈ পেলাই 50% আছিল এতিয়া 50% পৰা 53% হ'ব কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ DA অৰ্থাৎ যি দৰমহাৰ গাঁথনি তেওঁলোকৰ মূল দৰমহাৰ 50% পৰা 53% বৃদ্ধি কৰিছে DA কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ বাবে আৰু একেদৰে ৰাজ্য চৰকাৰেও একেই সমহাৰত 3% DA বৃদ্ধিৰ এটা ইংগিত প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ বাবে নিয়ম থাকে ঠিক তেনেদৰে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে এটা নিয়মৰ মাধ্যমত DA বৃদ্ধি কৰা হয় বছৰত দুবাৰকৈ DA বৃদ্ধি কৰা হয় 2024 চনৰ জানুৱাৰী মাহৰ পৰা কাৰ্যকৰী কৰা হয় আৰু একেদৰে জুলাই মাহৰ পৰা কাৰ্যকৰী কৰা হয় দ্বিতীয়টো বৰ্ধিত DA 2024 চনৰ মাৰ্চ মাহত কেন্দ্ৰীয় চৰকাৰৰ বাবে ঘোষণা কৰা হৈছিল বৰ্ধিত DA 4% বৃদ্ধি কৰা হৈছিল সেই সময়ছোৱাত আৰু জানুৱাৰী মাহৰ পৰা কাৰ্যকৰী কৰাৰ কথা ঘোষণা কৰা হৈছিল ঠিক তেনেদৰে এইবাৰো কেন্দ্ৰীয় চৰকাৰৰ মৰগীয়া বানচ অক্টোবৰ মাহত ঘোষণা কৰা হৈছে যি নেকি জুলাই মাহৰ পৰা কাৰ্যকৰী কৰা হ'ব অৰ্থাৎ 3 মাহৰ একেলগে বকেয়া ধন লাভ কৰিব যি নেকি দীপাৱলীৰ সময়ছোৱাত কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলে এক বাম্পাৰ উপহাৰ লাভ কৰিব এই কথা কেন্দ্ৰীয় চৰকাৰে কৈছে একেদৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেই ইংগিতেই প্ৰদান কৰিছে যি সময়ত মহঙা হৈছে সৰ্বত্ৰে মূল্যবৃদ্ধিৰ জুই জ্বলিছে সৰ্বত্ৰে মূল্যবৃদ্ধিৰ জুই পেট্ৰলৰ দাম বৃদ্ধি পাইছে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ দাম বৃদ্ধি পাইছে মিঠাতেলৰ দাম বৃদ্ধি পাইছে সৰ্বত্ৰে জুই চাই দাম এতিয়া মূল্যবৃদ্ধিৰ জুইত সাধাৰণ জনতা দগ্ধ হ'বলগীয়া হৈছে আৰু তেনে সময়তে কৰ্মচাৰীসকলৰ বাবে এই সকাহ যি সময়ত ৰাজ্য চৰকাৰে 1,00,000 কোটি টকাৰ ঋণৰ বোজাত পোত খাই আছে ৰাজকোষ উদম হোৱাৰ খবৰ আহি আছে সময়ে সময়ে শাসক বিৰোধীৰ মাজত এই লৈ বিভিন্ন ধৰণৰ বাক বিতণ্ডা চলি থাকে তাৰ মাজতো ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ বাবে এই ভাল খবৰ অতি শীঘ্ৰে লাভ কৰিব বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইংগিত প্ৰদান কৰিছে লাইভত কি কৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেইখিনি লাইভৰ কিয় অংশ আপোনালোকৰ সন্মুখত আগবঢ়াইছো যোৱাকালি কেন্দ্ৰীয় চৰকাৰে তেখেতসকলৰ কৰ্মচাৰীসকলৰ বাবে দীপাৱলীৰ প্ৰাক মুহূৰ্তত 3% মৰগীয়া বানচ ঘোষণা কৰিছে দীপাৱলী কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ সকলো কৰ্মচাৰীয়ে উলহ মালহেৰে পালন কৰে ৰাজ্য চৰকাৰেও অনতিপলমে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ মৰগীয়া বানচ বৃদ্ধিৰ সম্পৰ্কত সিদ্ধান্ত ল'ব সকলোকে আকৌ এবাৰ আগতীয়াকৈ দীপাৱলীৰ শুভেচ্ছা জনালোঁ যোৱাকালি
কেন্দ্রীয় সরকারে তেখেত সকলৰ কর্মচারী সকলৰ বাবে দীপাবলীৰ প্ৰাক মুহূৰ্তত 3% মৰগিয়া বানস ঘোষণা কৰিছে। দীপাবলী কেন্দ্রীয় সরকার, রাজ্য সরকার সকলো কর্মচারীয়ে উলহ মালহেৰে পালন করে। রাজ্য সরকারেও অনতিপলমে রাজ্য সরকারৰ কর্মচারী সকলৰ মৰগিয়া বানস বৃদ্ধিৰ সম্পৰ্কত সিদ্ধান্ত লব। সকলোকে আকৌ এবাৰ আগতীয়াকৈ দীপাৱলীৰ শুভেচ্ছা জনালো। আৰু সেয়া মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার মন্তব্য আগবঢ়ালো। আৰু এই ইঙ্গিতে প্রদান করলে মুখ্যমন্ত্রীগৰাকীয়ে কেন্দ্রীয় সরকারের কথা উল্লেখ করলে, দীপাৱলীৰ উপহারের কথা উল্লেখ করলে, দীপাৱলীৰ আগতীয়াকৈ শুভেচ্ছা শুভকামনাও জ্ঞাপন করলে। রাজ্য সরকারের কর্মচারী সকলক উদ্দেশ্যে এই বিশেষ বার্তা মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার। আমি ইতিমধ্যে উল্লেখ করেছো যে কেন্দ্রীয় সরকারে ইতিমধ্যে এই সিদ্ধান্তত অনুমোদন জানাইছে, 3% ডিএ বৃদ্ধির সিদ্ধান্ত, যত 3 মাহৰ বকেয়া জুলাই আগস্ট সেপ্টেম্বৰ একেলগত 3 মাহৰ বকেয়াও লাভ করব কর্মচারীসকলে। ঠিক তেনেদরে রাজ্য সরকারের কর্মচারীসকলে জুলাইরপরা কার্যকরী হওয়াকৈ বর্ধিত ডিএ লাভ করব, দরমহাত অন্তর্ভুক্ত হব ডিএ 3% বৃদ্ধি পয়ার সম্ভাবনার কথা মুখ্যমন্ত্রীগৰাকীয়ে ইঙ্গিত প্রদান করেছে। স্বাভাবিকতে দীপাবলীর প্রাক মুহূর্তত হাঁহি বিড়িঙিব, মুখলৈ যেন হাঁহি আহিব এই খবর শুনার লগেলগে বা ডিএ বৃদ্ধির এই সিদ্ধান্তর লগেলগে, কারণ মূল্যবৃদ্ধির জুই সর্বত্রে, মূল্যবৃদ্ধির জুইত এতিয়া নাজল নাথল অবস্থার সৃষ্টি হয়েছে। আর সেয়েহে রাজ্য সরকারের কর্মচারী সকলে অপেক্ষা করে আছে মুখ্যমন্ত্রীর ঘোষণালয়, আর তারই ইঙ্গিত প্রদান করে মুখ্যমন্ত্রীগৰাকীয়ে শুভেচ্ছা জ্ঞাপন করলে দীপাবলীর। কেন্দ্রীয় সরকারে দুবারকৈ বৃদ্ধি করে বছরত দিয়ে, জানুয়ারিরপরা কার্যকরী হওয়াকৈ আর জুলাইরপরা কার্যকরী হওয়াকৈ। ঠিক তেনেদরে রাজ্য সরকারেও ডিএ বৃদ্ধির সিদ্ধান্ত অতি শীঘ্রে গ্রহণ করার কথা ইতিমধ্যে মুখ্যমন্ত্রীগৰাকীয়ে প্রকাশ করলে। স্বাভাবিকতে বর্ধিত জীবন যাপনের সঙ্গে মোকাবিলা করাত এই বর্ধিত ডিএ কর্মচারী সকলক সকাহ প্রদান করব, এক বৃহৎ সকাহ প্রদান করব। দীপাবলীর পোহরের দরে রাজ্যিক কর্মচারী সকলেরও যেন এতিয়া সম্মুখত ডিএ বৃদ্ধির লগেলগে কিছু আশার বতরা লাভ করেছে, আশার সঞ্চার ঘটিছে। ঠিক তেনেদরে কেন্দ্রীয় সরকারের কর্মচারী সকলের ইতিমধ্যে 3% বৃদ্ধির অনুমোদন জানাইছে, আশা করেছে রাজ্যিক কর্মচারী অতি শীঘ্রেই এই বর্ধিত ডিএ লাভ করব। ধন্যবাদ। যাকালি কেন্দ্রীয় সরকারে তেখেত সকলের কর্মচারী সকলের বাবে দীপাবলীর প্রাক মুহূর্তত 3% মরগিয়া বানস ঘোষণা করেছে। দীপাবলী কেন্দ্রীয় সরকার, রাজ্য সরকার সকলো কর্মচারীয়ে উলহ মালহেৰে পালন করে। রাজ্য সরকারেও অনতিপলমে রাজ্য সরকারের কর্মচারী সকলের মরগিয়া বানস বৃদ্ধির সম্পর্কত সিদ্ধান্ত লব। সকলোকে আকৌ এবার আগতীয়াকৈ দীপাবলীর শুভেচ্ছা জনালো। যোৱাকালি কেন্দ্রীয় সরকারে তেখেত সকলের কর্মচারী সকলের বাবে দীপাবলীর প্রাক মুহূর্তত 3% মরগিয়া বানস ঘোষণা করেছে। দীপাবলী কেন্দ্রীয় সরকার, রাজ্য সরকার সকলো কর্মচারীয়ে উলহ মালহেৰে পালন করে। রাজ্য সরকারেও অনতিপলমে রাজ্য সরকারের কর্মচারী সকলের মরগিয়া বানস বৃদ্ধির সম্পর্কত সিদ্ধান্ত লব। সকলোকে আকৌ এবার আগতীয়াকৈ দীপা